গুড মৰ্নিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, যিসকলে অসম পুলিচৰ এ বি ইউ বি কনষ্টেবলৰ ইণ্টাৰভিউৰ বাবে ৰখি আছে সেইসকলে এই ভিডিঅ'টো শেষলৈকে চাব। তো আপোনালোকে নিশ্চয় 3 বছৰ দিনে ৰাতিয়ে কষ্ট কৰি আছিল আৰু সেই কষ্টৰ ফল আজি কি পালে নিজে গম পাইছে। সকলোবিলাক পষ্টপন কৰি নিবনুৱাৰ লগত, অসমৰ ল'ৰা ছোৱালীৰ লগত খেল খেলিলে অসম চৰকাৰে। তো আপোনালোকক কৈ দিওঁ, এই অসম পুলিচৰ চাকৰিৰ প্ৰতি গুৰুত্ব নিদি আপোনালোকে বেলেগ চাকৰিৰ প্ৰতি গুৰুত্ব দিব পাৰে। তো বহুতকেইটা পদ ওলাইছে অসমত, প্ৰায় 2531টা নতুনকৈ পদ ওলাইছে। যদিহে আপোনালোকে মেট্ৰিক পাছ হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো সকলোবিলাক ডিটেইলছ ক'ম কি কি বিভাগত 2531টা নতুন পদ ওলাইছে। তো আপোনালোকে আজিৰ পৰা এপ্লাই কৰিব পাৰিব, এপ্লাই চলি আছে। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এনেধৰণৰ ইনফৰ্মেশ্যন সদায় লাভ কৰিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু যিমান পাৰে ভিডিঅ'টি সকলোৱে শ্বেয়াৰ কৰিব। বন্ধুসকল, কৈ দিওঁ, 2টা ডিপাৰ্টমেণ্টত প্ৰায় 2531টা টোটেল পষ্ট মুকলি হৈছে। তাৰ ভিতৰত প্ৰথমটো হৈছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত গেট 3 আৰু গেট 4 পদৰ মুকলি হৈছে প্ৰায় 1837টা পদ। তো তাৰপিছত আপোনালোকক দেখাব চেষ্টা কৰিম এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী বিভাগত 694টা নতুন পদৰ মুকলি হৈছে। তো প্ৰথমে আপোনালোকক এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লাষ্ট ডেট কেতিয়া কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব, এডুকেশ্যন কোৱালিফিকেশ্যন সকলোবিলাক জনাব চেষ্টা কৰিম। তো যিহেতু বৰ্তমান এপ্লাই চলি আছে, তো আপোনালোকে এপ্লাই চলিব পাৰে। লাষ্ট ডেটটো হৈছে 13 মাৰ্চ। তো আপোনালোকে 13 মাৰ্চৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰে। তাৰপিছত আপোনালোকক ইম্পৰ্টেণ্ট ডেটছবিলাক ক'ব গ'লে, ইয়াত আপোনালোকে চাব পাৰে এডুকেশ্যন কোৱালিফিকেশ্যন 8 পাছৰ পাৰিব আপোনালোকে এপ্লাই কৰিব, 8 পাছৰ পৰা গ্ৰেজুৱেশ্যনলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ যিবিলাক ইম্পৰ্টেণ্ট সেইটো দিবলৈ চেষ্টা কৰিম। তো আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন দিয়াটো মাষ্ট বি হয়। তাৰপিছত এজটো ক'বলৈ চেষ্টা কৰিম। তাৰপিছত এজটো দিয়া আছে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু কেটেগৰী ৱাইজত এজ ৰিলেক্সেশ্যন দিয়া আছে। তো আপোনালোকে এপ্লাই কৰিব পাৰিব, 13 মাৰ্চলৈকে চলি আছে এপ্লাইটো। তো এইটো আছিল এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ। তাৰপিছত আপোনালোকক দেখাব চেষ্টা কৰিম ভেটেনেৰী ডিপাৰ্টমেণ্টৰ। বন্ধুসকল, ভেটেনেৰী ডিপাৰ্টমেণ্টত প্ৰায় 694টা নতুন পদৰ মুকলি হৈছে, গেট 3 আৰু গেট 4 পদৰ মুকলি হৈছে। তো আপোনালোকে কি কৰিব, 13 মাৰ্চৰ আগত এপ্লাই শেষ কৰিব লাগিব। মানে কি, 13 এলিমেণ্ট হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্টৰ দুটাহে লাষ্ট ডেট হৈছে 13 মাৰ্চ। তো আপোনালোকে 13 মাৰ্চৰ আগত এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, প্ৰত্যেকটো বিভাগৰ এডুকেশ্যন কোৱালিফিকেশ্যন বেলেগ বেলেগ দিয়া আছে। তো চাব পাৰে আপোনালোকৰ লাষ্ট ডেটটো কিমান, 13 মাৰ্চ। তো 13 মাৰ্চৰ আগত আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত হৈছে গেট ফ'ৰ পষ্টত আপোনালোকে 8 পাছে এপ্লাই কৰিব পাৰিব। প্ৰায় 507টা পদ আছে। তো আপোনালোকে চাব পাৰে এনেদৰে এপ্লাই কৰিব পাৰিব। তো আজি ইমানেই আছিল ভিডিঅ'টি। আৰু ইয়াত এজটো দি আছে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ দিব নালাগে। ইমানে আছিল ভিডিঅ'টি। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব। আৰু আপোনালোকক কৈ দিওঁ, অসম পুলিচৰ চাকৰিৰ ওপৰত আপোনালোকে ইমান গুৰুত্ব নিদিব, কিয়নো অসম চৰকাৰে যিটো কৰি আছে ন, অন্য বেলেগৰ প্ৰতি আপোনালোকে ইণ্টাৰেষ্ট দিয়ক। বেলেগ বিভিন্ন ধৰণৰ পোষ্ট ওলাই আছে, সেইবিলাকত এপ্লাই কৰক। তো ভালকৈ ইণ্টাৰভিউ দিয়ক। তো আজি ইমানে আছিল। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'টি সকলোৱে শ্বেয়াৰ কৰিব। যদিহে নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব।